তোলাই মোৰ বৈপ্লৱিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু মোৰ কবিতাটো আৰম্ভ কৰিছোঁ। মানুহৰ দাবীৰ সপক্ষে থিয় হৈ যদি মই অপরাধ কৰিছোঁ তেনেহলে মই ৰাষ্ট্ৰদ্ৰোহী। যিখন ৰাষ্ট্ৰই মানুহ হিচাপে নহয় ধৰ্মৰ ভিত্তিত বিচাৰ কৰিব খোজে মোৰ পৰিচয়, সেই ৰাষ্ট্ৰক মই ঘৃণা কৰোঁ। ভাষাৰ সংকটক লৈ চিন্তিত হৈ ৰাজপথলৈ ওলাই অহা যদি ৰাষ্ট্ৰদূত হয় মই ৰাষ্ট্ৰদ্ৰোহী। এটা জাতিৰ আবেগ যদি তোমাৰ গাদী দখলৰ ৰাজনীতিৰ আহিনা হয় তেনে ৰাজনীতিক মই ঘৃণা কৰোঁ, ঘৃণা। মোৰ পিতৃপুৰুষৰ বায়ু পানী মাটিৰ অধিকাৰ যদি কাহিনী তুমি ভাগ বতৰা কৰিব বিচৰা, দিল্লীমুখী বনিয়াৰ উচতনিত তোমাৰ শাসন যন্ত্ৰক মই ঘৃণা কৰোঁ, ঘৃণা। তুমি ইতিহাসৰ পৃষ্ঠাবোৰ দেখা নাই, পৃষ্ঠাই পৃষ্ঠাই কিমান তেজৰ সোঁত বৈ গৈছে অস্তিত্ব ৰক্ষাৰ যুদ্ধত। তুমি যদি ভাবিছা জাপি দিয়া নীতি নিয়মৰ শিকলিত বন্দী সকলো, তেনেহলে চকু মেলা আৰু চোৱা, শিকলি ছিঙি মানুহবোৰে খোজকাঢ়িব ধৰিছে। এতিয়া আৰু বিন্দুক দেখুৱাই লাভ নহব সেই ৰাষ্ট্ৰযন্ত্ৰ, ৰাষ্ট্ৰদ্ৰোহীবোৰে বুলেটলৈ ভয় নকৰে। ধন্যবাদ।